নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। এতিয়া আমি আজি আৰম্ভ কৰিম সকলো শ্ৰেণীৰ বাবে এটা প্ৰয়োজনীয় বিষয় হৈছে সংখ্যা প্ৰণালী। আমি জানিব লাগিব সংখ্যা প্ৰণালী বিষয়ে। এতিয়া সংখ্যা প্ৰণালীটো ইংৰাজীত কোৱা হয় কি, নাম্বাৰ ছিষ্টেম। এতিয়া সংখ্যা প্ৰণালী বুলি জনাৰ সংখ্যা প্ৰণালী যোৱাৰ আগতেই আমি জানিব লাগিব সংখ্যা কাক কয়। এতিয়া আমি প্ৰথমে জানিব লাগিব সংখ্যা কাক বোলে বা কাক কয়। সংখ্যা হৈছে বাস্তৱ জগতৰ বস্তুবোৰৰ পৰিমাণ প্ৰতীকাত্মক ৰূপত প্ৰকাশ কৰা এক পদ্ধতি। অৰ্থাৎ সংখ্যা হৈছে এনে এটা পদ্ধতি যাৰ সহায়ত আমি বাস্তৱ জগতত থকা বস্তুবোৰৰ পৰিমাণ আমি নিৰ্ণয় কৰিব পাৰোঁ। অৰ্থাৎ মই যদি ক'ৰবাত যাওঁ, তাত মই দেখিলোঁ যেনিবা চাৰিটা আপেল, আমি এইটো কেনেকৈ প্ৰকাশ কৰিম, চাৰিটা। বা এনেকৈ কৰিব পাৰি যদি আমি ৰোমান অংক যদি ব্যৱহাৰ কৰোঁ, ফ'ৰ, আই ভি। এই আমি যিবিলাক প্ৰতীকীৰ ৰূপত প্ৰকাশ কৰোঁ সেইবিলাককে কোৱা হয় একো একোটা সংখ্যা। এতিয়া এই সংখ্যাবোৰ প্ৰকাশ কৰিবলৈ কিছুমান প্ৰতীক বা চিহ্নৰ সহায় লোৱা হয়, সেইবিলাককে কোৱা হয় অংক। এতিয়া আমি জানিব লাগিব অংক কাক কয়। তোমালোকে চাই লোৱা, মই তোমালোকৰ সুবিধাৰ বাবে আগতীয়াকৈ লিখিয়ে লৈছোঁ। এতিয়া অংক কাক কয়, সংখ্যাবোৰ প্ৰকাশ কৰিবলৈ ব্যৱহাৰ কৰা প্ৰতীক বা চিহ্নসমূহক অংক বোলে। এতিয়া মই এটা সংখ্যা লিখিছোঁ 54। এই 54টোক একেলগে কোৱা হ'ব একোটা সংখ্যা। কিন্তু ইয়াত ব্যৱহাৰ হোৱা প্ৰতিটো প্ৰতীক, অৰ্থাৎ ইয়াত কি কি ব্যৱহাৰ হৈছে 54 লিখিবৰ কাৰণে, 5 আৰু 4, এই 5 আৰু 4 প্ৰত্যেককে একো একোটা অংক বুলি কোৱা হয়। এতিয়া আমি যিবোৰ সংখ্যা লিখোঁ সেই সংখ্যাবোৰ দুটা পদ্ধতিৰ সহায়ত বৰ্ণনা কৰিব পাৰি। দুটা পদ্ধতিৰ সহায়ত আমি বৰ্ণনা বা লিখিব পাৰোঁ। এক নম্বৰ হৈছে ভাৰতীয় পদ্ধতি আৰু দুই নম্বৰ হৈছে আন্তৰ্জাতিক পদ্ধতি। এতিয়া আমি জানি লওঁচোন কেনেদৰে ভাৰতীয় পদ্ধতিত এটা সংখ্যাক আমি বৰ্ণনা কৰিব পাৰোঁ। এতিয়া ভাৰতীয় পদ্ধতিত আমি সদায় কমা দিবৰ কাৰণে এনেদৰে ব্যৱহাৰ কৰিব লাগিব, তিনিটা দুটা দুটা। মানে সোঁফালৰ পৰা যদি আমি কমা দিওঁ, আমি প্ৰথমে তিনিটাৰ আগত কমা দিব লাগিব, তাৰপাছত আমি আগফালে আহি থাকিব লাগিব দুটাৰ আগত, তাৰপাছত আকৌ দুটাৰ আগত। এতিয়া ইয়াৰে প্ৰথমখিনিক কোৱা হ'ব একক, আমি যদি সোঁফালৰ পৰা চাওঁ তাৰ আগৰখিনিক কোৱা হ'ব হাজাৰ, তাৰ আগৰখিনি লাখ, আৰু তাৰ আগৰখিনি হৈছে কোটি। মই যদি তোমালোকক এটা সংখ্যা উদাহৰণ হিচাপে মই দি লওঁ, এইটো মই তোমালোকক বুজাবৰ কাৰণে লিখি লৈছোঁ। আমি কমা কেনেদৰে দিম, প্ৰথমে তিনিটাৰ আগত কমা দিম, তাৰপাছত দুটাৰ আগত, তাৰপাছত দুটাৰ আগত। এতিয়া এইখিনি কি হ'ব, একক, তোমালোকে নিশ্চয় বুজি পাইছা। তাৰ আগৰ দুটা কি হ'ব, হাজাৰ। তাৰ আগৰ দুটা কি হ'ব, লাখ। আৰু ইয়াৰ আগৰ যিমানখিনি সংখ্যা থাকিব সেই গোটেইখিনিয়ে হ'ব কোটি। অৰ্থাৎ আমি যদি ভাৰতীয় পদ্ধতি ইয়াত পঢ়োঁ, আমি কি বুলি পঢ়িম, 5,67,45,614। মই ভাবিছোঁ তোমালোকে সকলোৱে বুজি পাইছা। তাৰপিছতে আহিলে আন্তৰ্জাতিক পদ্ধতি। আন্তৰ্জাতিক পদ্ধতিত আমি কমা দিয়া প্ৰচেছটো হৈছে তিনিটা, তিনিটা আৰু তিনিটাৰ আগত। মই তোমালোকৰ সুবিধাৰ বাবে ইয়াত লিখিয়ে থৈছোঁ, প্ৰথমে তিনিটাৰ আগত দিলোঁ, তাৰ আগত তিনিটা, আকৌ তিনিটাৰ আগত। এই প্ৰথমখিনি কোৱা হ'ব একক, তাৰ আগৰখিনি হাজাৰ, তাৰ আগৰখিনি মিলিয়ন, একেবাৰে শেষত বিলিয়ন। এইফালে ট্ৰিলিয়নো তোমালোকে পাবাগৈ, কিন্তু সকলো কিতাপত নাথাকে, কিছুমানত থাকে, কিছুমানত নাথাকে, সেয়েহে মই এইখিনি তোমালোকক প্ৰদৰ্শন কৰা নাই। ইয়াৰ উদাহৰণটো মই ভাবিছোঁ তোমালোকে সকলোৱে দিব পাৰিবা। ইয়াৰ পাছত আমি যিহেতু সংখ্যা প্ৰণালী শিকিছোঁ, সংখ্যা প্ৰণালী বুলি কৈ দিয়াৰ লগে লগে প্ৰথমে আমাৰ আৰম্ভ হয় স্বাভাৱিক সংখ্যাৰ পৰা। এতিয়া প্ৰথমে আমি জানিব লাগিব স্বাভাৱিক সংখ্যা কাক কয়। গণনাৰ কাৰণে ব্যৱহাৰ কৰা সংখ্যাবোৰক স্বাভাৱিক সংখ্যা বোলে। আমি গণনাৰ কাৰণে যিবোৰ সংখ্যা ব্যৱহাৰ কৰোঁ সেই সংখ্যাবোৰকে স্বাভাৱিক সংখ্যা বোলে। এই স্বাভাৱিক সংখ্যাক গণনাকাৰী সংখ্যা বুলিও ক'ব পাৰে,
বা প্ৰাকৃতিক সংখ্যা বুলিও ক'ব পাৰে। ইয়াক ইংৰাজীত কোৱা হয় নেচাৰেল নাম্বাৰ। এতিয়া আমি কি লিখিছিলোঁ, গণনাৰ কাৰণে ব্যৱহাৰ কৰা সংখ্যাবোৰক স্বাভাৱিক সংখ্যা বোলে। এতিয়া গণনা ক'ৰ পৰা কৰোঁ আমি, সদায় ওৱানৰ পৰা কৰোঁ। ওৱান, টু, থ্ৰী, ফ'ৰ, ফাইভ, এনেদৰে বাঢ়ি বাঢ়ি গৈ থাকিব। আমাক যদি কয় এক লাখটো স্বাভাৱিক সংখ্যা হয়নে, আমি ক'ব লাগিব হয়, এক লাখো এটা স্বাভাৱিক সংখ্যা। কাৰণ একৰ পৰা যিমানখিনি সংখ্যা থাকিব পিছলৈ এই গোটেই সংখ্যাবিলাকে কি হ'ব, স্বাভাৱিক সংখ্যা হ'ব। তাৰপিছত আমি লিখিছিলোঁ পূৰ্ণ সংখ্যা। শূন্য আৰু সকলোবোৰ স্বাভাৱিক সংখ্যাক পূৰ্ণ সংখ্যা বোলে। পূৰ্ণ সংখ্যাক গোটা সংখ্যা বুলিও কোৱা হয়। এতিয়া পূৰ্ণ সংখ্যা বুলি ক'লে শূন্য আহিব, লগতে সকলোবোৰ স্বাভাৱিক সংখ্যা মানে ওৱান, টু, থ্ৰী, ফ'ৰ, এনেদৰে বাঢ়ি বাঢ়ি গৈ থাকিব। তাৰপাছত আমি লিখিছিলোঁ অখণ্ড সংখ্যা। শূন্য আৰু সকলোবোৰ ধনাত্মক আৰু ঋণাত্মক সংখ্যাক অখণ্ড সংখ্যা বোলে। এতিয়া শূন্য আৰু সকলোবোৰ ধনাত্মক আৰু ঋণাত্মক সংখ্যাক অখণ্ড সংখ্যা বোলে। এতিয়া অখণ্ড সংখ্যা বুলি ক'লে শূন্যও আহিব, লগতে সকলোবোৰ ধনাত্মক, মই যদি দিওঁ ফাইভ, ছিক্স, ইয়াৰ আগত চোৱা একো চিন নাই, মানে কি চিন আছে, ইয়াত যোগ চিন আছে। আৰু সকলোবোৰ ঋণাত্মক মাইনাছ ছিক্স, মাইনাছ ছেভেন, এনেকুৱা ধৰণৰ সংখ্যাবিলাকক কি বুলি কোৱা হ'ব, অখণ্ড সংখ্যা বুলি কোৱা হ'ব। কিন্তু তোমালোকে এটা কথা মনত ৰাখিবা, শূন্যটো ধনাত্মকো নহয় ঋণাত্মকো নহয়, জিৰ' ইজ নাইডাৰ পজিটিভ নৰ নিগেটিভ। এতিয়া আমি শিকিম পৰিমেয় সংখ্যাৰ বিষয়ে। পৰিমেয় সংখ্যা যিহেতু নৱম আৰু দশম শ্ৰেণীৰ কাৰণে অতিকৈ প্ৰয়োজনীয়, তোমালোকে অকণ ভালদৰে মন কৰিবা। যিবোৰ সংখ্যাক পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব পাৰি, য'ত পি কমা কিউ দুটা অখণ্ড সংখ্যা আৰু কিউ ইজ নট ইকুৱেল টু জিৰ', তেনে সংখ্যাক পৰিমেয় সংখ্যা বোলে। কিন্তু পৰিমেয় সংখ্যাৰ ডেফিনেশ্যন তোমাৰ ক'লোঁ বাৰু তোমালোকক, কিন্তু তাৰ আগতে মই অপৰিমেয় সংখ্যা তোমালোকক বুজাই লৈছোঁ। অপৰিমেয় সংখ্যা যিবোৰ সংখ্যাক পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব নোৱাৰি, তেনে সংখ্যাক অপৰিমেয় সংখ্যা বোলে। সদায় তোমালোকে মনত ৰাখিবা, অপৰিমেয় সংখ্যাবোৰক আমি পি বাই কিউ আৰ্হিত কেতিয়াও প্ৰকাশ কৰিব নোৱাৰোঁ, য'ত পি কমা কিউ দুটা অখণ্ড সংখ্যা আৰু কিউ ইজ নট ইকুৱেল টু জিৰ'। এতিয়া আমি যদি চাওঁ অপৰিমেয় সংখ্যা আমি অকল তিনিধৰণে পাম, ক্লাছ টেনৰ ষ্টুডেণ্টসকলে ভালকৈ মন কৰিবা, কাৰণ তোমালোকৰ অপশ্যনত তোমালোকৰ এইবিলাক প্ৰশ্ন আহিবই। এতিয়া অপৰিমেয় সংখ্যা কেৱল তিনিধৰণৰ আছে। আমি যদি বৰ্গমূল উলিয়াব নোৱাৰোঁ, বৰ্গমূল অৰ্থাৎ এটা যদি গোটা সংখ্যাকে আমি যদি বৰ্গমূল পাব নোৱাৰোঁ, চোৱাচোন তোমালোকে ৰুট ফাইভৰ যদি আমি বৰ্গমূল উলিয়াওঁ, আমিতো ইয়াত কেতিয়াও এটা গোটা সংখ্যা নাপাওঁ। আমি যদি ৰুট ছেভেনৰ উলিয়াওঁ, এইটো গোটা সংখ্যা কেতিয়াও নাপাওঁ। অৰ্থাৎ ইয়াৰ পৰা আমি এইটোৱে বুজিব লাগিব, ৰুট ফাইভৰ যদি আমি বৰ্গমূল উলিয়াওঁ, ইয়াত দশমিকৰ পাছত কেতিয়াও সংখ্যাৰ পুনৰাৱৰ্তি নহয়, অৰ্থাৎ ৰিপিট নহয়, সেয়েহে ই এটা অপৰিমেয় সংখ্যা। দ্বিতীয়তে আহিলে পাই চিন থাকে, এনেকৈ পাই সকলোৱে পাইছাই, এনেকৈ পাই চিন থাকিলে সদায় কি হ'ব, অপৰিমেয় সংখ্যা। পাই ডেফিনেশ্যনটো বা পাই কিহৰ কাৰণে অপৰিমেয় সংখ্যা মই তোমালোকক বেলেগ এটা ভিডিঅ'ৰ সহায়ত প্ৰদৰ্শন কৰিম। শেষত হৈছে অপৰিমেয় সংখ্যা হৈছে যেতিয়া নিৰৱধি অপৌনপুনিক হয়, মানে ৰিপিট নহয়। মই এটা উদাহৰণ দিছোঁ, 3.16472174 এনেকৈ ডট ডট থাকিব লাগিব। ডট ডট থকাতে সদায় কি বুজায়, নিৰৱধি। ইয়াত চোৱাচোন তোমালোকে, ইয়াত ৰিপিট নাই হোৱা, অৰ্থাৎ এইটো অপৰিমেয় সংখ্যা। অপৰিমেয় সংখ্যা অকল তিনিধৰণে আছে। প্ৰথম হৈছে বৰ্গমূল চিনটো আমি ভাঙিব নোৱাৰিলে, অৰ্থাৎ আমি ইয়াৰ পৰা এইটো বুজিব লাগিব, নিৰ্দিষ্ট সংখ্যাটো যেতিয়া বৰ্গমূলটো এটা গোটা সংখ্যা নহয়, তেতিয়া সি এটা অপৰিমেয় সংখ্যা। পাই চিন থাকিলে অপৰিমেয় সংখ্যা, আৰু নিৰৱধি অপৌনপুনিক হ'লে অপৰিমেয় সংখ্যা। ইয়াৰ বাহিৰে যিখিনি সংখ্যা আছে গোটেই সংখ্যাবিলাকে কি হ'ব, পৰিমেয় সংখ্যা। মই যদি কওঁ জিৰ' এটা পৰিমেয় সংখ্যা, ফাইভ পৰিমেয় সংখ্যা, মাইনাছ টেন পৰিমেয় সংখ্যা, তোমালোকে সকলোৱে জানাই পাই মান হৈছে 22/7 বা 3.14। 22/7 থাকিলে কিন্তু পৰিমেয় সংখ্যা হ'ব, পাই চিন থাকিলে অপৰিমেয় সংখ্যা হ'ব, সেইটো মই পিছত তোমালোকক বেলেগ ভিডিঅ'ৰ সহায়ত বুজাম। নেক্সট মই দিছোঁ ৰুট ফ'ৰ। আমি সকলোৱে জানো যে ৰুট ফ'ৰৰ মান উলিয়াব পাৰোঁ, ৰুট ফ'ৰৰ মান হৈছে 2, সেয়েহে ই এটা পৰিমেয় সংখ্যা। নেক্সট মই দিছোঁ 3.715, ই হৈছে এটা সাৱধি, কাৰণ ইয়াত দশমিকৰ পিছত
সসীম সংখ্যক অংক আছে আৰু সাৱধিবিলাক সদায় কি হয় একোটা পৰিমেয় সংখ্যা হয়। মই নেক্সট দিছোঁ 3.145 ফ'ৰ আৰু ফাইভৰ ওপৰত মাত্ৰা দিছোঁ মানে 3.145 ফ'ৰ আৰু ফাইভৰ ওপৰত কি আছে ভাৰ আছে মানে ইয়াত ফ'ৰ ফাইভটো ৰিপিট হৈছে। ৰিপিট হ'লে সদায় কি হয় পৰিমেয় সংখ্যা, ৰিপিট নহ'লে অপৰিমেয় সংখ্যা, ৰিপিট হ'লে পৰিমেয় সংখ্যা। আৰু এটা উদাহৰণ লওঁ 1.01010101 ইয়াত চোৱা 01টো ৰিপিট হৈছে। ইয়াত আমি লিখিছিলোঁ সংজ্ঞাটো লিখোঁতে য'ত কিউ ইজ নট ইকুৱেল টু জিৰ' মানে হৰঠাই কেতিয়াও শূন্য হ'ব নোৱাৰিব। কোনো সংখ্যাৰ হৰঠাইত যদি শূন্য হয় ইয়াক কোৱা হ'ব সংজ্ঞাবদ্ধ নহয়, সংজ্ঞাবদ্ধ নহয়, নট ডিফাইণ্ড বুলি কোৱা হয়। মানে শূন্যৰ লগত কিবা এটা সংখ্যা পূৰণ কৰি আমি কেতিয়াও এ পাব নোৱাৰোঁ। তোমালোকে নিশ্চয় বুজি পাইছে মানে শূন্যৰে কেতিয়াও ইয়াক হৰণ কৰিব নোৱাৰোঁ, সেইকাৰণে ইয়াক কোৱা হয় সংজ্ঞাবদ্ধ নহয়। তোমালোকে নিশ্চয় বুজি পাইছা। ইয়াৰ পাছত আমি জানিব যাব লাগিব বাস্তৱ সংখ্যা। সকলোবোৰ পৰিমেয় আৰু অপৰিমেয় সংখ্যাক বাস্তৱ সংখ্যা বোলে। এতিয়া বাস্তৱ সংখ্যা বুলি ক'লে সকলোবোৰ পৰিমেয়ও আহিব লগতে অপৰিমেয় সংখ্যাও আহিব। পৰিমেয় আৰু অপৰিমেয় সকলো সংখ্যাবিলাকেই কি হয় একো একোটা বাস্তৱ সংখ্যা হ'ব। ইয়াৰ পাছত আমি গৈছোঁ দশমিক সংখ্যাৰ বিভিন্ন ভাগলৈ। তেওঁলোকে দশমিক সংখ্যা মানে তোমালোকে গম পাইছে যিবোৰ সংখ্যা আমি দশমিকত প্ৰকাশ কৰা হয় বা দশমিক বিন্দুৰ সহায়ত প্ৰকাশ কৰা কৰিব পাৰি সেই সংখ্যাবিলাকে দশমিক সংখ্যা হয় বোলে। দশমিক সংখ্যা প্ৰধানকৈ দুই প্ৰকাৰৰ, এক নম্বৰ হৈছে সাৱধি, দুই নম্বৰ হৈছে নিৰৱধি। সাৱধি মানে হৈছে দশমিকৰ পাছত সসীম সংখ্যক অংক থাকে তাক সাৱধি বুলি কোৱা হয়। 5.16 ইয়াত আমি গম পাইছোঁ দশমিকৰ পাছত কেইটা অংক আছে, দুটা অংক আছে। 7.0175 ইয়াত আমি গম পাইছোঁ দশমিকৰ পাছত চাৰিটা অংক আছে, এইবোৰক কোৱা হ'ব সাৱধি। নেক্সট মই দিছোঁ নিৰৱধি। নিৰৱধি মানে হৈছে যিবিলাকৰ দশমিকৰ পাছত অসীম সংখ্যক অংক থাকিব। 5.147129 এনেকৈ ডট ডট দিছোঁ বা 9.010101 এনেকৈ হ'ব পাৰে। এই নিৰৱধিবিলাকৰ দুটা ভাগ হৈছে প্ৰধান ভাগ পৌনপুনিক আৰু অপৌনপুনিক। পৌনপুনিক মানে হৈছে ৰিপিটিং, অপৌনপুনিক মানে হৈছে নন ৰিপিটিং, যিবিলাক ৰিপিট নহয়। ৰিপিটিং মানে হৈছে যিবিলাক ৰিপিট হ'ব 1616 এনেদৰে দিছোঁ বা 7.01111 মই এনেদৰে দিছোঁ, এইবিলাক হৈছে পৌনপুনিক। মই যদি দিওঁ 5.01001000 ইয়াত চোৱা কোনো ধৰণৰ অংক ৰিপিট হোৱা নাই, সেইকাৰণে ইয়াক কোৱা হ'ব অপৌনপুনিক। তাৰ উপৰিও পৌনপুনিকৰ দুটা ভাগ আছে, এটা হৈছে শুদ্ধ আৰু এটা হৈছে মিশ্ৰ। শুদ্ধ কোনবিলাক হ'ব যিবোৰ দশমিকৰ পাছৰ পৰাই পুনৰাবৃত্তি হ'ব, যেনেদৰে 5.161616 ইয়াত চোৱা কি ৰিপিট হৈছে 1616 দশমিকৰ পাছতে ৰিপিট হৈছে। মই যদি ইয়াত দিওঁ 5.7161616 ইয়াত চোৱা ইয়াতো 16 ৰিপিট হৈছে কিন্তু ইয়াত 16 দশমিকৰ পাছৰ পৰাই ৰিপিট হোৱা নাই, সেয়েহে ইয়াক কোৱা হ'ব অপৰিমেয়, ইয়াক কোৱা হ'ব মিশ্ৰ দশমিক সংখ্যা। এইটো শুদ্ধ দশমিক সংখ্যা, এইটো হৈছে মিশ্ৰ দশমিক সংখ্যা। তোমালোকে নিশ্চয় বুজি পাইছা শুদ্ধ হওক বা মিশ্ৰ হওক যিহেতু ইয়াত ৰিপিট হৈছে এইবিলাক সদায় কি হ'ব পৰিমেয় সংখ্যা হ'ব। মই ভাবিছোঁ তোমালোকৰ এই ভিডিঅ'টোৰ সহায়ত অলপ হ'লেও তোমালোকৰ সুবিধা হৈছে। যদি তোমালোকে এই ভিডিঅ'টো চাই ভাল পাইছা লাইক কৰিবা আৰু ভিডিঅ'টো তোমালোকে শ্বেয়াৰ কৰিবা বুলি আশা ৰাখিলোঁ। ধন্যবাদ।